ভিডিঅ'টোত আলোচনা কৰিবলৈ লোৱা আটাইকেইটা প্ৰশ্ন ভালদৰে মন কৰিবা। ইয়াৰে কোনো এটা প্ৰশ্ন নোচোৱাকৈ নাথাকিবা। আজিৰ ভিডিঅ'টো মেট্ৰিক পৰীক্ষাৰ্থীসকলৰ বাবে অতিকৈ গুৰুত্বপূৰ্ণ। তোমালোকে যদি এই ভিডিঅ'টো সম্পূৰ্ণ কৰি চোৱা, ইয়াৰ পৰা সঁচাকৈয়ে উপকৃত হ'বা। ভিডিঅ'টোত অসমীয়া বিষয়ৰ আগন্তুক মেট্ৰিক পৰীক্ষাৰ বাবে কেইটিমান 100% কমন প্ৰশ্ন উত্তৰ জানিবলৈ পাবা। ইয়াৰে কোনো এটা প্ৰশ্ন যাতে তোমালোকে নোচোৱাকৈ নাথাকা, কাৰণ পৰীক্ষাত ইয়াৰ পৰা অহাৰ সম্ভাৱনা বহুত বেছি। ইয়াৰ আগতেই গদ্যাংশ অংশটোৰ প্ৰতিটো পাঠৰ পৰা দৰকাৰী আৰু গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ আলোচনা কৰি ভিডিঅ' এটা প্ৰস্তুত কৰিছোঁ। সেই ভিডিঅ'টো যদি এতিয়ালৈকে চোৱা হোৱা নাই, ডেছক্ৰিপশ্যনত লিংক আছে, ভিডিঅ'টো চাই ল'বা। আজিৰ ভিডিঅ'টো বৰ বেছি দীঘলীয়া নকৰোঁ, কিন্তু আৰম্ভণিতে এটা অনুৰোধ। এই ভিডিঅ'টোৰ পৰা যদি কিবা নতুন তথ্য শিকিবলৈ পোৱা, লগতে উপকৃত হোৱা, তেন্তে ভিডিঅ'টো লাইক আৰু শ্বেয়াৰ কৰিবা। দৰকাৰী আৰু তথ্য সমৃদ্ধ ভিডিঅ' ন'টিফিকেশ্যন পাবলৈ চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা। ব'লা এতিয়া বেছি পলম নকৰি মূল বিষয়লৈ আহোঁ। আজি তোমালোকৰ বাবে অসমীয়া পাঠ্যপুথিখনৰ পৰা কেইটিমান দৰকাৰী প্ৰশ্নোত্তৰ লৈ আহিছোঁ। ইয়াত তোমালোকৰ অসমীয়া পাঠ্যপুথিখনৰ পদ্যাংশ অংশটোৰ ক অংশৰ বৰগীত, জিকিৰ, প্ৰশস্তি, মই অসমীয়া, দৃষ্টান্তৰ আৰু খ অংশৰ কানাই চাতুৰী, ধৰ জাৰু ধৰ ভাই প্ৰতিটো কবিতাৰ পৰা বাছি বাছি দৰকাৰী আৰু গুৰুত্বপূৰ্ণ প্ৰশ্নসমূহ যুগুত কৰা হৈছে। এনেকুৱা নহয় যে কেৱল মাত্ৰ প্ৰশ্নকেইটা দিয়া আছে, তোমালোকৰ সুবিধা হ'ব বুলি প্ৰশ্নোত্তৰবোৰো কৰি দিয়া হৈছে, যাতে প্ৰশ্নোত্তৰবোৰ বিচাৰি তোমালোকে সময় অতিবাহিত কৰিব লগা নহয়। ইয়াত চুটি প্ৰশ্ন, দীঘলীয়া প্ৰশ্ন, কবি পৰিচয়, সাৰাংশ, মূলভাৱ, ব্যাখ্যা কৰা সকলো আছে। তোমালোকে মাত্ৰ আদিৰ পৰা অন্তলৈ মনোযোগেৰে পঢ়ি যাবা। ইয়াতে কোনো এটা প্ৰশ্ন যাতে বাদ নপৰে, এই ভিডিঅ'টোৰ ডেছক্ৰিপশ্যনত লিংক দিয়া আছে। আজিৰ ভিডিঅ'টো ইমানতে এৰিলোঁ। পৰীক্ষালৈ শুভেচ্ছা থাকিল। এই ভিডিঅ'টোৰ বিষয়ে নিজৰ মতামত দিবলৈ নাপাহৰিবা। অতি সোনকালে আন এটা আকৰ্ষণীয় বিষয়ৰ সৈতে পুনৰ লগ পাম। ধন্যবাদ।